Hello friends, welcome to Northeast Heritage. আজি বৰষুণৰ বতৰত আমি দুজন বন্ধু ওলাই আহিছো গুৱাহাটীৰ বিভিন্ন জায়গাত যাবলৈ দুটামান কাম আছে মোৰ বন্ধু লগত আছে দেৱজিৎ বৰা দেৱজিৎ হাই হাই এই আমি আহি পাইছোহি গণেশ মন্দিৰৰ ওচৰত অলপ পিছতে মই আপোনাক গণেশ মন্দিৰৰ এটা ভিউ দেখুৱাম পানীত ৰাস্তা ভাগি চাৰখাৰ দিছে দেখিবলৈ পাইছে গণেশগুৰিৰ ওচৰৰ ৰাস্তা ৰাস্তাৰ ঠেকেচনত আমাৰ গাড়ী আগবাঢ়িছে গণেশগুৰি মাৰ্কেটৰ ফালে আমি দেখুৱাম আপোনালোকৰ আগত আজি গুৱাহাটীৰ বিভিন্ন জেগা পৰিদৰ্শন কৰা দৃশ্য আমি আহি গোপাল বড়ো হাইস্কুলৰ ওচৰত পাইছোঁহি ওপৰত আপুনি সেইটো দেখিবলৈ পাইছে BK টাৱাৰ্ছ এতিয়া এটা পাৰ্কিং পালে আমি গাড়ী ৰখাই পেলাই গণেশগুৰি মাৰ্কেটত যাম কেইটামান বস্তু কিনিব আছে এয়া গণেশগুৰিৰ পাৰ্কিং এৰিয়া লিচু কেনেকৈ দিছে কিমান থাকে আৰু জামুন 60
আমি এখন দোকানটো কৰা নাই চিধা ইয়ালৈকে আহিছোঁ ইয়াতে বলক ছাৰ এই বজাৰৰ পৰা জাষ্ট ওলালোঁ আহি পেলাই আমাৰ গাড়ী পাৰ্কিঙৰ ওচৰত আহি আছোঁ এতিয়া গাড়ী পালোহি গণেশগুৰি বজাৰৰ পৰা বজাৰ কৰি আহি এতিয়া আমি গৈ আছোঁ বেতাপাৰাৰ ফালে আমি আহি ৰাজধানী মছজিদৰ চকটো পাইছোঁ হাতীগাঁৱৰ ফালে যাওঁ হাতীগাঁও LP স্কুলৰ আগৰ পানী ৰাস্তা নহয় কমপ্লিটলি সাগৰ হৈ আছে গাড়ী লাহে লাহে বামলৈ আহি আছে বেতাপাৰ পৰা আমি আহি আছোঁ আহি আকৌ পানী জেগাৰ পালোঁ এই জেগাটোৰ নাম হয় কেৰিকচি আগৰ সদৃশ দৃশ্য আপোনালোকে দেখিবলৈ পাইছে এয়াই আমাৰ গুৱাহাটী এয়া চাওক কেৰাকচিৰ দৃশ্য সাগৰ সদৃশ পানীৰ মাজে মাজে লাহে লাহে বাহনবিলাক আগবাঢ়িছে বাহন আধা ডুবি গৈছে
লাকিলি আমি পানীখিনি পাৰ হ'লোঁ এতিয়া গৈ আছোঁ কিন্তু বহুত দীঘল পথ আছিলে আকৌ লখৰা অভিমুখে আমি গৈ আছোঁ কেনেকুৱা লাগিব খাই এক ভাগ দিলে হ'ব